নমস্কাৰ স্বাগতম জনালোঁ হিমন্ত টিপচন ঢগলৈ তো বন্ধু বান্ধৱীসকল আজি আপোনালোকক কৈ আছোঁ যে বৰ্ডা ডিষ্ট্ৰিক্টৰ মেইলৰ কাট অফ কিমান যাব বা ফিজিকৰ কাৰণে কিমান ল'ৰা মাতিছে বা মেডিকেলৰ কাৰণে কিমান ল'ৰা মাতিব বা ফিজিকেল কিমান পাছ কৰিছে সকলোখিনি কৈ আছো আৰু মই ভোট পল কৰিছিলোঁ আৰু প্ৰায় তাত এঘাৰশ মান মানে ভোট আহিছে আৰু সেইটো ভোটৰ ৰিজাল্টো আজি আপোনালোকক দি আছোঁ আৰু লগতে আমাৰ মেডিকেলটো কেতিয়া হ'ব বা কেতিয়া হোৱাৰ সম্ভাৱনা আছে জুলাই শেষত কাটৰ পিছটো ওলাবলৈ নোলায় সকলোখিনি কৈ আছোঁ আপোনালোকক ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধুসকল মই যিটো মাৰ্ক পল কৰিছিলোঁ তো প্ৰায় এঘাৰখন পল আহিছে আৰু তাৰে পঁচিছ মাৰ্কৰ পৰা আৰু সাতাইছ মাৰ্ক ত্ৰিছ মাৰ্ক পয়ত্ৰিছ পোৱা বা চল্লিছ পোৱা ল'ৰা কিমান আছে সেইটো মই ওলাই দিছোঁ আপোনালোকক আৰু ফিজিকেল কাৰণে কিমান ল'ৰা মাতিছিল বা ফিজিকেল পাছ কিমান কৰিব সেইটো সকলোখিনি কৈ আছোঁ তো চাই থাকক আপোনালোকে তো পঁচিছ প্লাছ পোৱা ল'ৰা তাৰ ভোট আহিছিল আৰু তাৰে এশ তিয়াল্লিছটা ই ডাব্লিউচ ওলাইছে ত' ই ডাব্লিউছ বা পঁচিছ প্লাছ পোৱা ল'ৰা তো এইখিনি ওলাইছে আৰু সাতাইছৰ পৰা ত্ৰিছৰ ভিতৰত থকা ল'ৰা এশ বত্ৰিছটা ওলাইছে আৰু ত্ৰিছৰ পৰা পঁয়ত্ৰিছৰ ভিতৰত পোৱা ল'ৰা দুশ চৌষষ্ঠিটা ওলাইছে আৰু পঁয়ত্ৰিছৰ পৰা চল্লিছৰ ভিতৰত পোৱা ল'ৰা একশ আঠানব্বৈটা ওলাইছে আৰু চল্লিছ প্লাছ থকা ল'ৰা তো তিনিশ তেষষ্ঠিটা ওলাইছে আৰু ট'টেল এঘাৰখন ভোট আহিছে আৰু এতিয়া ক'বলৈ গ'লে ফিজিকেলৰ কাৰণে ল'ৰা মাতিছিল এক হাজাৰ পঁয়ত্ৰিছটা কিন্তু আমাৰ ভোট আহিছে এঘাৰশটা তো যিসকলে মানে ফিজিকেল পাছো কৰিছে বা প্ৰায় ফিজিকেললৈকে মতাও নাছিল তো কিছুমানে তেওঁলোকে মানে ভোটটো দিছেই ত' সেইকাৰণে মই এইখিনি গম পাইছোঁ আপোনালোকক সেইকাৰণে আজি কম খুলি তো এতিয়া ফিজিকেলটো ইমানখনতো ল'ৰা পাছ নকৰে তো তাৰেতো ফেইলো কৰিছে ফিজিকেল ত' মই এটা মানে বেছিটোৱে ধৰিছোঁ তো সাতশ পঞ্চাছটা ল'ৰা ফিজিকেল পাছ কৰিছে বুলি ধৰিছোঁ কিন্তু আমাৰ ভোট আহিছে এঘাৰশটা কিন্তু যিসকলে মানে ফিজিকেল ফেইলো কৰিছে তো সেইসকলে ভোটটো দিছে তো আপোনালোকে চিন্তা কৰিব নালাগে যে কাটআটো বহুত গুচি যাব এতিয়া তো মেডিকেল কাটআটো আহিলে আপোনালোকেতো গম পাবয়েই আৰু এতিয়া মেডিকেলৰ কাৰণে ল'ৰা কিমান মাতিব তো যদি চাৰে সাতশটা ল'ৰা যদি পাছ কৰে তেন্তে মেডিকেলৰ কাৰণে ল'ৰা মাতিব তিনি গুণ ত' প'ষ্ট আছে কেইটা একশ পোন্ধৰটা প'ষ্ট আছে মেইলৰ ত' মেডিকেলৰ কাৰণে ল'ৰা মাতিব তিনিশ পঞ্চল্লিছটা ল'ৰা মাতিব আৰু তেতিয়া কাটআপটো বেছি এনেও হাই নুঠে এক দুইমান যদি প্লাছ থাকে আপোনালোকৰ তেনে তেনেহ'লে মেডিকেল দিব পাৰিব আৰু ফাইনেল কাটআপটো বেছি নাযায় আপোনালোকৰ যদি ফিজিকেলৰ পৰা যোনটো কেটেগৰী নহওক কিয় আপোনাৰ যদি ছেভেন প্লাছ থাকে তেনেহ'লে আপোনাৰ মেইলৰ কথা কৈছোঁ মই ত' মেইলৰ মানে যদি ছেভেন প্লাছ থাকে যিকোনো কেটেগৰী নহওক আপোনাৰ চিলেকশ্যন হ'ব সেইটো আপোনালোকে চিন্তা কৰিব নালাগে কিন্তু এতিয়া মানে কথাটো হ'ল যিসকলে মানে বৰদাৰ ডিষ্ট্ৰিক্ট পৰা নাছিল ত' সেইসকলে মানে ভোটটো দিছে তো সেইকাৰণেহে মানে আপোনালোকে বেছি দেখিছে এইটো মানে মাৰ্ক পোৱা ল'ৰা বেছি দেখিছে কিন্তু তেনেকুৱা নহয় আৰু এক হেজাৰ পঁয়ত্ৰিছটা ল'ৰা মাতিছে ফিজিক্সৰ কাৰণে তাৰে সাত চাৰে সাতশটা মানে মানে মোৰ মতে পাছ কৰিব তো বেছি পাছ নকৰে তো এইখিনিয়ে আপোনালোকক ওলাই দিছোঁ আপোনালোকে বেছি চিন্তা কৰিব নালাগে আৰু ফাইনেল কাটোতো মই কৈছোঁৱে সাত পাছ থাকিলে আপোনালোকৰ চাঞ্চ আছে এটা ধুনীয়া চাঞ্চ আছে চাকৰিটো হোৱাৰ আৰু বহুতৰাটো এ বি ইউ বিথ কামাণ্ডো সকলো চাকৰি পাবই ত' তাৰ কাৰণে কাট অফটো বহুত কম যাব মেডিকেলটো যদি নিদিয়ে তেওঁলোকে ত' তেন্তে বহুত কাটআটো কম যাব আপোনালোকে এইটো ভয় হ'ব নালাগে আৰু বন্ধু বান্ধৱীসকল মেডিকেলটো এতিয়া কেতিয়া হোৱাৰ চান্স আছে ত' মেডিকেলৰ কাট অফ লিজটো আগতে ওলাব জুলাইৰ মাহৰ ভিতৰতে ওলাব জুলাইত ধৰক বিছ তাৰিখৰ পৰা পঁচিছ তাৰিখৰ ভিতৰত মেডিকেল কাটাছটো ওলোৱাৰ বহুত চান্স আছে আৰু তেতিয়া আগতে ওলাব পাৰে আৰু তেতিয়া যদি নোলায় তেনেহ'লে বি এছ টু পইচৰ ভিতৰত মেডিকেল কাটাফিজটো ওলাব আপোনালোকে চাই থাকিব আৰু মেডিকেলটো হোৱাৰ সম্ভাৱনা আছে আগষ্টৰ ছেকেণ্ড উইক বা থাৰ্ড উইকৰ ভিতৰত মেডিকেলটো হোৱাৰ সম্ভাৱনা আছে আৰু ইয়াৰ অফিচিয়েলি একো ন'টিছ অহা নাই কিন্তু অফিচিয়েলি নটিছ অহাতে বেছি টাইম নালাগে কাৰণ এদিনা অফিচিয়েলি নটিছ দি দিব ত' তাৰপিছত আপোনালোকে ৰেডি হ'বই লাগিব দহ আপোনালোকে আগষ্টৰ ছেকেণ্ড সপ্তাহৰ পৰা তিনি নম্বৰ সপ্তাহৰ ভিতৰত মেডিকেলটো হ'ব আপোনালোকে কেৱল এইকেইদিন ভালদৰে থাকক আৰু চেফ থাকক আৰু ৰি মেডিকেলটো ক'বলৈ গ'লে যোৱাবাৰ যেনেকুৱা বহুত পাই গৈছে ফিট হৈছে কিন্তু এইবাৰ তেনেকুৱা নহয় এইবাৰ প্ৰচেছটো বহুত স্পীড হৈ আছে সেইকাৰণে ৰিমেডিকেলটো এইবাৰ সোনকালে হ'ব ৰিমেডিকেলৰ কাৰণে আপোনালোকে একদম টাইমে নাপাব সেইকাৰণে এতিয়াই আপোনালোকে অলপ ছেভ হৈ থাকিব যাতে আপোনালোকে ৰিমেডিকেল নাপায় আৰু ৰিমেডিকেল পালে সেইফালে বহুত প্ৰচেছো থাকে তাৰ কাৰণে প্ৰস্তুত কৰি তোলক তাতে আমাৰ দেহা অনিষ্ট নহয় আৰু এবাৰতে যাতে ফিট হ'ব পাৰো তেনেকৈ আপোনালোকে চেষ্টা কৰক আৰু বেছি দিনতো নাই যে আপোনালোকৰ পোন্ধৰ আগষ্টৰ আগত মেডিকেলটো পাতিবই পাতিব আপোনালোকে চাব ত' মেডিকেল কাঠৰ বিছ টো পঁচিছ তাৰিখৰ ভিতৰত ওলাব জুলাই আৰু তাৰ আগতে ওলোৱাৰ চান্স আছে আৰু তেতিয়া যদি নোলায় তেনেহ'লে বিছ টো পঁচিছ তাৰিখৰ ভিতৰত ওলাব আৰু মেডিকেলটো আপোনালোককো কৈছো পোন্ধৰ আগষ্টৰ আগত মেডিকেলটো পাতিব আপোনালোকে ভালদৰে থাকক এইকেইদিন ত' আজি ভিডিঅ'টো এইখিনিতে আছিল যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু আমাৰ চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো দিব তেন্তে আজিলৈ আহিছোঁ ভিডিঅ'টো ধন্যবাদ জয়হি ধন্যবাদ